নমস্কাৰ এতিয়া বাতৰিলৈ আপোনাক স্বাগতম ষ্টুডিঅ'ত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা এতিয়া বিতং খবৰ ধুবুৰী আৰু বৰপেটা সমষ্টিৰ অসম গণ পৰিষদৰ প্ৰাৰ্থী অৱশেষত আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ল ধুবুৰীত জাভেদ ইছলামক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে অসম গণ পৰিষদে বৰপেটাত অগপয় প্ৰাৰ্থিত্ব দিলে কুমাৰ দীপক দাসক অগপৰ সভাপতি অতুল বৰাৰ ঘৰত নিশা অনুষ্ঠিত হোৱা ৰণকৌশল কমিটিৰ বৈঠকত চূড়ান্ত কৰা হয় এই দুই সমষ্টিৰ প্ৰাৰ্থীৰ নাম ইয়াৰ পূৰ্বে কলিয়াবৰ সমষ্টিৰ বাবে মণিমাধৱ মহন্তক প্ৰাৰ্থিত্ব প্ৰদান কৰিছিল অসম গণ পৰিষদে সভাপতি অতুল বৰাৰ বাসগৃহত সংবাদমেল সম্বোধন কৰি আনুষ্ঠানিক ঘোষণা কৰে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই চূড়ান্ত প্ৰাৰ্থী তালিকা ঘোষণা কৰি নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে থকা অগপৰ স্থিতি অটল থাকিব বুলি স্পষ্ট কৰি ৰমেন্দ্ৰ নাৰায়ণ কলিতাই এই ঘোষণাসমূহ আগবঢ়ায় ইফালে প্ৰাৰ্থিত্ব লাভ কৰিয়েই বৰপেটাত কংগ্ৰেছৰ প্ৰাৰ্থী আব্দুল খালেকক ছিৰিয়াছ প্ৰাৰ্থী নহয় বুলি কটাক্ষ কৰি কুমাৰ দীপক দাসে ক'লে এআইডিএফৰ প্ৰাৰ্থীক সন্তুষ্ট কৰিবলৈহে কংগ্ৰেছে খালেকক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে বৰপেটা লোকসভা সমষ্টিত আজি প্ৰাৰ্থী ইতিমধ্যে চূড়ান্ত কৰা হৈছে আৰু সেই অনুযায়ী শ্ৰী কুমাৰ দীপক দাসক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে আৰু আজি আনুষ্ঠানিকভাৱে ঘোষণা কৰা হৈছে আমাৰ অসম গণ পৰিষদ দলৰ পৰা আমাৰ জাভেদ ইছলামক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে আৰু আজি ধুবুৰীত আনুষ্ঠানিকভাৱে অবৈধ এটা বুজাবুজি হ'ল কংগ্ৰেছ আৰু ইউডিএফৰ সেই ছিটটো ইউডিএফক দিয়া হৈছিলে এতিয়া তেওঁক যে এতিয়া দিছে শিখণ্ডি কৰি তেওঁ শিখণ্ডি হিচাপেই গৈছে তাত ছিটটো ইউডিএফৰ তেওঁলোকৰ বুজাবুজি হৈছে আজি গোপন বুজাবুজি যে ফাদিল হোৱাৰ কথা কৈ আছে তেওঁলোকৰ লিডাৰবিলাকে এই কথাটো ঢাকি ৰাখিবৰ কাৰণে তেওঁৰ নামটো আজি আহিছে আৰু মই নাভাবোঁ তেওঁলোকে তেওঁ এটা ছিৰিয়াছ কেণ্ডিডেট তেওঁলোকৰ ছিৰিয়াছ কেণ্ডিডেট এজনে ইউডিএফৰজন কাৰণ তেওঁলোকৰ বুজাবুজি হৈছে গতিকে এনেধৰণৰ কথা যিবিলাক আভুৱা পৰা কথা তেওঁলোকে আমাক জনাব বিচাৰিছে বা এটা সংখ্যালঘু মানুহ বা তেনেধৰণৰ মানুহক তেওঁলোকে এটা মেছেজ দিব বিচাৰে এই এই কথাটো সাধাৰণ মানুহে নাভাবে শিশু বলৎকাৰীক ফাঁচীৰ হুকুম ধুবুৰীৰ সত্ৰ আদালতৰ শুকুৰবাৰে বিলাসীপাৰা অতিৰিক্ত সত্ৰ ন্যায়াধীশ আদালতে প্ৰদান কৰে এই ঐতিহাসিক ৰায় এটি 7 বছৰীয়া কন্যা শিশুক বলৎকাৰ কৰি হত্যা কৰা অভিযুক্তক ফাঁচীৰ হুকুম দিলে জিলা সত্ৰ ন্যায়াধীশে 2018 চনৰ 29 এপ্ৰিলৰ দিনা বিলাসীপাৰাৰ পুৰণি লাওপাৰাত সংঘটিত হৈছিল এই জঘন্য কাণ্ড গৌৰীশংকৰ নাথ ওৰফে বাংকা নামৰ পাষণ্ডটোৱে শিশুটিক বলৎকাৰ কৰি হত্যা কৰিছিল এই ঘটনাৰ পিছদিনা শিশুটিৰ ঘৰৰ সমীপত উদ্ধাৰ হৈছিল মৃতদেহটো সত্ৰ ন্যায়াধীশ শৰ্মিলা ভূঞাৰ বিচাৰপীঠে ফাঁচীৰ ৰায়দান কৰাৰ লগতে 50,000 টকাৰ জৰিমনা বিহে গৌৰীশংকৰক ন্যায়াধীশগৰাকীয়ে চিকিৎসককে ধৰি ফৰেন্সিক আৰু 17 গৰাকী লোকৰ সাক্ষ্য গ্ৰহণ কৰি এই ঐতিহাসিক ৰায়দান দিয়ে এই ঐতিহাসিক ৰায় প্ৰদান কৰাৰ পাছতেই কিছু প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে বিশেষকৈ দোষীক এনেধৰণৰ কঠোৰ শাস্তি দিয়াটো সকলোৱে আদৰণি জনাইছে বিলাসীপাৰা মহকুমাৰ অতিৰিক্ত সত্ৰ ন্যায়াধীশ আদালতৰ এইটোৱে হৈছে প্ৰথম ফাঁচীৰ ৰায়দান আসামী গৌরীশঙ্কর নাথক 302 মৃত্যুদণ্ড দিছে 376 A-B রেস্ট অফ লাইফ ন্যাচারাল লাইফ লাইফ লৈকে ওর কনভিকশন হয়েছে রেপ উইথ মার্ডার ইমান দিন আগত হয়েছিল এইটো যোৱাবার 29 এপ্রিল 2018-ত অসমত পদুম ফুলাবলৈ আজি অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মৰাণ আৰু গহপুৰত দুখনকৈ বিশাল জনসভাত অংশ ল'ব মোদীয়ে মৰাণৰ পল'ফিল্ডত যোৰহাট সমষ্টিৰ বিজেপি প্ৰাৰ্থী তপন গগৈ আৰু ডিব্ৰুগড় সমষ্টিৰ প্ৰাৰ্থী ৰামেশ্বৰ তেলীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰীগৰাকীয়ে দুপৰীয়া 12:30 বজাত মৰাণৰ জনসভাত অংশ ল'ব মোদীয়ে ইয়াৰ পিছতেই বিয়লি 2:30 বজাত গহপুৰৰ বৰঙাবাৰীত আন এখন নিৰ্বাচনী সভাত তেওঁ অংশ ল'ব তেজপুৰ আৰু লখিমপুৰ সমষ্টিৰ বিজেপি প্ৰাৰ্থী পল্লৱলোচন দাস আৰু প্ৰদান বৰুৱাৰ হৈ প্ৰচাৰ চলাব মোদীয়ে ইতিমধ্যে প্ৰধানমন্ত্ৰীৰ আগমনক লৈ মৰাণ আৰু গহপুৰৰ সভাস্থলীত কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা ইয়াৰ পূৰ্বে পশ্চিম চিয়াঙৰ ITBT গ্ৰাউণ্ডত এখন জনসভাত অংশ ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু প্ৰধানমন্ত্ৰীৰ আগমনক লৈ বিজেপি কৰ্মীসকলৰ মাজত সাংঘাতিক এক উৎসাহপূৰ্ণ পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু মিত্ৰজোঁটত যিসমূহ দল আছে সেই দলসমূহৰ কৰ্মীসকলৰ মাজতো একে আনন্দ আজি পৰিলক্ষিত হৈছে
গহপুৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাওঁতে তাত দেখিবলৈ পাইছিলোঁ যে গণশক্তি আৰু আন আন যিসমূহ দল আছে মিত্ৰজোঁটৰ সেই সকলো দলেই এজন এজনকৈ উপস্থিত হৈছিল সেই দলসমূহৰ প্ৰতিনিধিসকল গহপুৰৰ সেই জনসভাখনত আৰু তেওঁলোক যথেষ্ট আশাবাদী যে আগন্তুক দিনত বিজেপি আৰু মিত্ৰজোঁটৰ সপক্ষেই ৰাইজৰ ভোট যাব প্ৰধানমন্ত্ৰী মোদীৰ আগমনক লৈ এতিয়া সাংঘাতিক এক কুচকাবাজ দেখিবলৈ পোৱা গৈছে গহপুৰ আৰু মৰাণত যিহেতু অসমত পদুম ফুলাবলৈ প্ৰধানমন্ত্ৰীগৰাকী অসমলৈ আহিব মৰাণ আৰু গহপুৰৰ দুখনকৈ বিশাল জনসভাত তেওঁ অংশগ্ৰহণ কৰিব মৰাণৰ পল' ফিল্ডত যোৰহাট সমষ্টিৰ বিজেপি প্ৰাৰ্থী তপন গগৈ আৰু ডিব্ৰুগড় সমষ্টিৰ প্ৰাৰ্থী ৰামেশ্বৰ তেলীৰ হৈ তেওঁ নিৰ্বাচনী প্ৰচাৰ চলাব দুপৰীয়া 12:30 পৰা 12:45 ভিতৰতে এই জনসভা আৰম্ভ হ'ব ইয়াৰ পিছতে বিয়লি 8:30 গহপুৰৰ বৰঙাবাৰীতো আন এখন নিৰ্বাচনী সভাত অংশ ল'ব প্ৰধানমন্ত্ৰীয়ে তেজপুৰ আৰু লখিমপুৰ সমষ্টিৰ বিজেপি প্ৰাৰ্থী পল্লৱ দোষণ দাস আৰু প্ৰদান বৰুৱাৰ হৈ প্ৰচাৰ চলাব নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যে প্ৰধানমন্ত্ৰীৰ আগমনক লৈ মৰাণ আৰু গহপুৰৰ সভাস্থলীত কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা আমি গহপুৰলৈ যাব বিচাৰিছোঁ পোনপটীয়া সম্প্ৰচাৰত জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা তাত উপস্থিত আছে ৰাজু পুৱাৰ সময়ছোৱাত আপুনি যেতিয়া বিভিন্নজনৰ সৈতে কথা পাতিছিল তেতিয়া আমি শুনিবলৈ পাইছিলোঁ তেওঁলোকৰ মুখত যে তেওঁলোক যথেষ্ট আত্মবিশ্বাসী আৰু প্ৰধানমন্ত্ৰী মোদীয়ে তেওঁলোকৰ আত্মবিশ্বাসী এতিয়া দুগুণে বৃদ্ধি কৰিব বুলি উল্লেখ কৰিছে সকলোৱে সঁচাকৈ জয়ন্ত যি আত্মবিশ্বাস আছে বিজেপি কাৰ্যকৰ্তাৰ সেয়া হয়তো আজিৰ পিছতে দুগুণ বৃদ্ধি পাব আৰু এই মুহূৰ্ততে কিন্তু বহুসংখ্যক লোক ইয়াত আহি উপস্থিত হৈছেহি আৰু সেই বজাত ইয়াত সভা আছে নৰেন্দ্ৰ মোদীৰ আৰু মৰাণৰ পিছত যিহেতু এইখন সভা আৰু গহপুৰৰ বৰঙাবাৰীত ইতিমধ্যেই এইসকল লোক আহি উপস্থিত হৈছে আমি তেওঁলোকৰ সৈতে কথা পাতিম আপোনাৰ সৈতে পাতিছোঁ কিছু আমি এওঁলোকৰ সৈতে পাতিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে আমি বালিজাৰ মিৰিপথাৰ পাইছোঁ বালিজাৰ মিৰিপথাৰ বালিজাৰ মিৰিপথাৰ হয় মোদী চৰকাৰ প্ৰয়োজন আছে আৰু আশা কৰিছো হব সেইটো কাৰণে চবে আমি ওলাই আহিছো এয়াই কথা প্ৰাঞ্জল আৰু তেওঁলোকে কৈছে যে আমনি নালাগে মোদী চৰকাৰৰ বাবে তেওঁলোকৰ বোলে আমনি লাগিবলগীয়া তেনেকুৱা কথা নাই আৰু এই মুহূৰ্তত মই এগৰাকী আইতাক দেখিছোঁ তেওঁৰ সৈতে মই কথা পাতিবলৈ যত্ন কৰিম তেওঁ ক'ৰ পৰা আহিছে সেই সম্পৰ্কে আমি জানিম আইতা ক'ৰ পৰা আপুনি ওচৰৰে আৰু সেইটা বজাত মিটিং আছে আমনি নালাগিব ৰৈ থাকি জানো তাকে চিন্তা কৰিছোঁ আমনি লাগিলে কি হ'ব মই এতিয়া আমনি লাগিলে কি হ'ব হয়নে আৰু কি হ'ব এইবাৰ আমনি নালাগিব ইমান দেৰি আছে আমনি লাগিলেও লাগা আকৌ তেওঁক জানো আকৌ দেখা পাম চাগে আকৌ দেখা নাপাব নাপাবও পাৰো হয় নহয় সেইকাৰণে আৰু আমনি লাগিলেও বহি থাকিম আৰু বহি থাকিম কি হ'ব এইবাৰ কি হ'বগে পাৰে জিকিব নে বিজেপি জিকিব জানো জিকিব লাগে মানুহৰ হেৰিটো আস্থাটো চাই পেলাই জিকিব লাগে জিকিব যেন লাগিছে আৰু আগতে দেখা নাই নেকি ওচৰৰ পৰা আগতে টিভিত দেখিছো ইমান ওচৰৰ পৰাটো দেখা নাই আজি ওচৰৰ পৰা চাম বুলি আহিছো প্ৰাঞ্জল তেওঁলোকে আগতে নৰেন্দ্ৰ মোদীক টিভিত দেখিছে কিন্তু আজি ওচৰৰে যিহেতু ঘৰ গতিকে তেওঁলোকে চাবৰ বাবে নৰেন্দ্ৰ মোদীক চাবৰ বাবে ওচৰৰ পৰা চাব তেওঁলোকে তাৰ বাবেই ইতিমধ্যেই ইয়াত আহি উপস্থিত হৈছে আৰু 8:30 সভা আৰু এতিয়া 11:10 গতিকে বহুত সময় আছে সেই সময়খিনি কিন্তু তেওঁলোকে অৱশ্যেই আজি বতৰটো যথেষ্ট ডাৱৰীয়া হৈ থকাৰ বাবে তেওঁলোকে কষ্ট হয়তো নাপাব কিন্তু যদি প্ৰখৰ ৰ'দ হ'লহেঁতেন তেনেহ'লে কিন্তু তেওঁলোকৰ যথেষ্ট কষ্ট হ'লহেঁতেন প্ৰাঞ্জল নিশ্চয় ৰাজু আপুনি লাইনত থাকক আমাৰ সৈতে কাৰণ গহপুৰৰ এই জনসভাখন মৰাণৰ পাছত অনুষ্ঠিত হ'ব সেয়েহে এতিয়া আমি মৰাণলৈও পোনপটীয়া সম্প্ৰচাৰত যাম টমাছ বুঢ়াগোহাঁই আছে টমাছ আমি গহপুৰত দেখিবলৈ পাইছোঁ 2:30 সভাখন অনুষ্ঠিত হ'ব কিন্তু এতিয়াই মহিলাসকলে তাত ভিৰ কৰিছে মৰাণত কেনে পৰিৱেশ কিমান জনসমাগম হৈছে বৰ্তমান ছোৱালী হুঁচৰি দলক হুঁচৰি পৰিৱেশন
হয় প্ৰাঞ্জল মৰাণত যিহেতু 12:45 আহি ইয়াত প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হ'ব তাৰপিছত তেখেতে গহপুৰলৈ যাব আৰু বৰ্তমান মৰাণত ইয়াত সমৰ্থকসকল লোকসকল অহা ইয়াত দেখা পোৱা গৈছে সমগ্ৰ যিখন খেলপথাৰ খেলপথাৰ ভৰ্তি নহ'লেও কিছু পৰিমাণে লোকসকল আহিছে বিজেপি কৰ্মীসকল আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ যথেষ্ট উৎসাহী পৰিছে উৎসাহিত পৰিছে কাৰণ মোদী প্ৰধানমন্ত্ৰী আজি যিহেতু আহিব আপোনালোকে জানে সমস্ত ভাৰতবৰ্ষত আমাৰ নৰেন্দ্ৰ মোদী যিটো ঢৌ সেইটো 2014 আছিলে আৰু 2019 আছে আৰু আমি যোৱাবাৰ যিমান ছিট পাইছিলোঁ তাৰকৈ আমি অধিক ভোট পাই আমি জিকিম বুলি আমি দৃঢ় বিশ্বাস আমাৰ আৰু আজি আপোনালোকৰ এই মৰাণ খেলপথাৰত আপোনালোকক প্ৰমাণ কৰি দিব যে আমি 14 আসনৰ ভিতৰত আমি 12 আসন ল'ম বুলি আমি দৃঢ় প্ৰতিজ্ঞ গতিকে বিজেপি কৰ্মীসকল যথেষ্ট ইয়াত উৎসাহিত পৰিছে আশাবাদী হৈ আছে আৰু মই সমগ্ৰ পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিছোঁ আৰু ইতিমধ্যে যিহেতু প্ৰধানমন্ত্ৰীগৰাকী ইয়াত ডিব্ৰুগড় লোকসভা সমষ্টি আৰু যোৰহাট লোকসভা সমষ্টি দুয়োটাকে উদ্দেশ্য কৰি তেওঁ এখন সভা ইয়াত অংশগ্ৰহণ কৰিব গতিকে এই দুয়োখন ইয়াৰ লোকসকল বৰ্তমান আহি উপস্থিত হ'বলৈ আৰম্ভ কৰিছে আৰু ইয়াত আমি যদি চাওঁ লোকসভা ডিব্ৰুগড় লোকসভা আৰু যোৰহাট লোকসভা মিলাই প্ৰায় 26 লাখ ভোটাৰ আছে ভোটাৰ কেনেদৰে আকৰ্ষিত কৰে এতিয়া সেয়া আকৰ্ষণীয় সেয়া পৰিলক্ষিত হ'ব আৰু চাহ বাগিচা অঞ্চললৈ হয়তো বিশেষ আকৰ্ষণ বিশেষ তেওঁ ভাষণ প্ৰদান কৰিব সেয়া ইতিমধ্যে অনুমান কৰিব পৰা গৈছে আৰু যিহেতু বগীবিল দলং আৰু ঢলা শদিয়া দলং সেই দলংখন যিহেতু নিৰ্মাণ হৈ উঠিছে গতিকে সেয়া প্ৰসংগ ইয়াত উল্লেখ কৰা হ'ব আৰু বৰ্তমান যিহেতু সভা কাৰ্য কিছু পৰিমাণে আৰম্ভ হৈছে ইয়াত সাংস্কৃতিক অনুষ্ঠান আৰম্ভ হৈছে সাংস্কৃতিক অনুষ্ঠান আৰম্ভ আছে সেয়া মই দেখুৱাৰ চেষ্টা কৰিছোঁ আৰু যিহেতু মৰাণৰ বিধায়ক চক্ৰ গগৈ তেখেত আছে আমি চক্ৰ গগৈৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম আৰু আটাইকেইজন প্ৰায়কেইজন বিধায়ক বৰ্তমান আহি ইয়াত উপস্থিত দেখুৱাহি পোৱা গৈছে আৰু মই দেখুৱাইছোঁ এইদৰে এতিয়া বৰ্তমান যিহেতু সাংস্কৃতিক অনুষ্ঠান কিছু আৰম্ভ হৈছে আৰু বহুতসকল ইয়াত লোক বৰ্তমান আহি উপস্থিত হৈছে কিন্তু যিহেতু কিছু সময় আছে গতিকে আৰু কিছুমান পিছত হয়তো প্ৰায় 3 লাখ বা 3.5 লাখ লোক ইয়াত তাত গোট খোৱা সম্ভাৱনা আছে আৰু মই সমগ্ৰ পৰিৱেশটো পুনৰবাৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু যিহেতু সমৰ্থকসকল যথেষ্ট আছে আমি কথা পাতিবলৈ তেওঁলোকৰ লগতো চেষ্টা কৰিম মহিলাসকল আছে আমি তেওঁলোকৰ লগতো পাতিবলৈ চেষ্টা কৰিম বিভিন্ন ঠাইৰ পৰা যিহেতু তেওঁলোক ইয়াতে আহি উপস্থিত হৈছেহি অকল ডিব্ৰুগড় বুলিয়ে নহয় বিভিন্ন ঠাইৰ পৰা আমি নগাঁৱৰ পৰা অহা দেখিছিলোঁ বাইদেউ ক'ৰ পৰা আহিছে আপোনাৰ নমস্কাৰ মই চেপনৰ পৰা আহিছোঁ আজি আমাৰ ইয়াৰ ডিব্ৰুগড় আৰু যোৰহাটৰ যি লোকসভাৰ যিটো মানে ইলেকশ্যনৰ কাৰণে ৰাইজ সমবেত হৈছে ময়ো এগৰাকী ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ মহিলা মৰ্চা কাৰ্যকৰ্তা হিচাপে কৰোঁ আমি ইমান ৰ'দৰ কখৰতো দেখিছে আপোনাৰ হাজাৰ হাজাৰ জনতা আহি উপস্থিত হৈছেহি ভাৰত মাতা কি জয় আপুনি কি ক'ব বাইদেউ ক'ৰ পৰা আহিছে মই তিলৈৰ পৰা আহিছোঁ মই তিলৈ পঞ্চায়তৰ হওঁ আৰু ইমান জনগণ সমাগম দেখি আমাৰ বহুত ভাল লাগিছে আমাৰ মহিলা মৰ্চা কৰ্মকৰ্তা হয় আজি আমি নথৈ আনন্দিত হৈছোঁ আমি ভাৰতৰ প্ৰধানমন্ত্ৰীক আমি নিচে কাষতে পাইছোঁ হয় প্ৰাঞ্জল যদি চাবলৈ যাওঁ যে ডিব্ৰুগড় আৰু তিনিচুকীয়া লোকসভা মিলাই প্ৰায় 250 চাহ বাগিচা আছে 250 চাহ বাগিচা ভোটাৰসকলৰ প্ৰত্যেকটো নিৰ্বাচনতে এটা নিৰ্ণায়ক ভূমিকা পালন কৰিছে তেওঁলোকক এতিয়া তেওঁলোকক লৈ কি কি এতিয়া পৰিকল্পনা কৰে সেয়া এটা লক্ষণীয় হৈ পৰিব চক্ৰ গগৈ আছে বিধায়ক আমি কথা পাতিবলৈ চেষ্টা কৰিম আয়োজন আমি দেখিছোঁ আয়োজন তুংগত হৈছে কি ক'ব আয়োজন তুংগত হৈছে আপুনি দেখিছে জনসাধাৰণৰ সোঁত বৈছে আমি অতিশয় আনন্দিত হৈছোঁ 2016 5 ফেব্ৰুৱাৰীত প্ৰথমবাৰৰ কাৰণে মাননীয় মোদীজী মৰাণ সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাবৰ কাৰণে আহিছিল আৰু এতিয়া পুনৰবাৰ তেখেতে দ্বিতীয়বাৰৰ কাৰণে 3 বছৰৰ ভিতৰতে আকৌ মৰাণলৈ আহিছে তাৰ কাৰণে মই মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজীক স্বাগতম জনাইছোঁ আৰু তেখেতৰ এই আজিৰ সভাই যি তেখেতৰ উপস্থিতিত যি সভা হ'ব এই সভা এখন ঐতিহাসিক সভা হ'ব আৰু ইয়াৰ পৰাই ভাৰতীয় জনতা পাৰ্টীৰ বিজয় যাত্ৰা আজি আৰম্ভ হ'ব হয় ইতিমধ্যে আমাক উল্লেখ কৰিছিলে যে 3 লাখৰ 88 লোক হ'ব কিমান হোৱা আশংকা আছে আমি 3 লাখ বুলি কেতিয়াও কোৱা নাই কাৰণ আমি 1.5 লাখ মানুহৰ ইন্তেজাম কৰিছোঁ জেগা ইয়াত 1.5 লাখ মানুহৰ কাৰণে আছে গতিকে এইটো যদি কোনোবাই উচ্চ বাচ্য কৈছে মোৰ ক'ব লগা একো নাই আমি 1.5 লাখ মানুহৰ টাৰ্গেট লৈছোঁ 1.5 লাখ মানুহ আহিব আৰু এই ফিল্ড আমি হিচাপমতে ফুট হিচাপত আয়োজন পূৰা ধন্যবাদ জনাইছোঁ টমাছ বুঢ়াগোহাঁই প্ৰায় 1.5 লাখ লোক সমবেত হ'ব এই জনসভাত সেই কথা উল্লেখ কৰিছে বিধায়ক চক্ৰ গগৈয়ে আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ আমি অব্যাহত ৰাখিম আৰু প্ৰায় 1 ঘণ্টা সময় আছে তাৰপাছতে প্ৰধানমন্ত্ৰীগৰাকী মৰাণত আহি উপস্থিত হ'ব